কামাখ্যা দেৱালয়ৰ এটা বিশেষ শিৱলিংগ। এই শিৱলিংগ গভীৰ পানীৰ পৰা কেৱল বাহিৰ হয় শিৱৰাত্ৰি। কিন্তু কিয় সম্পূৰ্ণ বছৰ গভীৰ পুখুৰীৰ পানীৰ তলত থাকে এই বিশেষ শিৱলিংগ? আজি পবিত্ৰ মহাশিৱৰাত্ৰি। আজিৰ এই পবিত্ৰ দিনটোতে দেশৰ সকলোফালে কৈলাশপতি বাবা ভোলানাথৰ আৰাধনা কৰা হয়। ঠিক সেইদৰে আজিৰ দিনটোতে দেশৰ অন্যতম শক্তিপীঠস্থল মা কামাখ্যাৰ দেৱালয়তো পূজা সম্পূৰ্ণ কৰা হয় বাবা ভোলানাথৰ। পিছে আজিৰ দিনটোতে মা কামাখ্যা দেৱালয়ত এনে এটা কাম সম্পাদন কৰা হয় যি কৰ্মৰ কথা ৰাজ্যৰ বহু লোকৰ বাবে এতিয়াও গোপন হৈ আছে। মা কামাখ্যা মন্দিৰত এনে এক শিৱলিংগ আছে যে শিৱলিংগ গভীৰ পুখুৰীৰ পানীৰ তলৰ পৰা আজিৰ দিনটোতহে উন্মুক্ত হয়। আচলতে এই শিৱলিংগ আজিৰ দিনটোত পুখুৰীৰ গভীৰ পানী সিঁচি মন্দিৰ কৰ্তৃপক্ষ পানীৰ মাজৰ পৰা বাহিৰ কৰে আৰু বাবা ভোলানাথৰ পূজা অৰ্চনা সম্পূৰ্ণ কৰে। এই দৃশ্য হৈছে আজিৰ দিনটোত পুখুৰীৰ পানী সিঁচি মন্দিৰ কৰ্তৃপক্ষই পূজা সম্পন্ন কৰাৰ বিশেষ দৃশ্য। বছৰটোৰ 365 দিনেই এই বিশেষ শিৱলিংগটি পুখুৰীৰ গভীৰ পানীৰ তলত থাকে আৰু শিৱৰাত্ৰিৰ দিনটোতে এই পুখুৰীৰ পানী সিঁচি মন্দিৰ কৰ্তৃপক্ষই এই বিশেষ শিৱলিংগটিক পানীৰ মাজৰ পৰা উলিয়াই এনেদৰে পূজা অৰ্চনা সম্পূৰ্ণ কৰে। পিছে কিয় শিৱলিংগটি এনেদৰে থাকে সেই বিষয়টোৰ সম্পৰ্কে বহুলোকে জানিবলৈ আগ্ৰহী হৈ থাকে যদিও কিয় এনেদৰে পুখুৰীৰ ভিতৰত এই শিৱলিংগটি ৰখা হয় সেই বিষয়টোক লৈ কোনেও বৰ্তমান সময়লৈকে সঠিক তথ্য আগবঢ়োৱা নাই। আৰু এই শিৱৰাত্ৰিৰ এই বিশেষ দিনটোতে পুখুৰীৰ গভীৰ পানী সিঁচি এই শিৱলিংগটিক বাহিৰ কৰে এনেদৰে বাবা ভোলানাথক পূজা সম্পন্ন কৰি ভক্তসকলে বিলীন হয় কৈলাশপতিৰ সৈতে। ব্যুরো রিপোর্ট, অসম লাইভ 24।